শিশুসকলক কিছুমান প্ৰাসংগিক ধাৰণা দিবলৈ আৰু কিছুমান সাধাৰণ ধাৰণা দিবলৈ আমি এনেকৈ সৰু সুৰা এলবামৰ দৰে কিছুমান বস্তু বনাই ল'ব পাৰোঁ। যেনে গছডাল ওখ চাপ, এইটো ধাৰণা দিবলৈ এইদৰে গছডাল ওখ এতিয়া টানি দি চাপৰ। আকৌ চৰাইটো এনে গছৰ তলত আমি শিশুক সুধিব পাৰোঁ, চৰাইটো গছৰ তলত থাকিবনে ওপৰত? কিছুমানে ক'ব তলত, আকৌ কিছুমানে ক'ব ওপৰত। তেনেকৈ চৰাইটো টানি দিলে এইফালৰ পৰা চৰাইটো একেবাৰে গছৰ ওপৰত গুচি যাব।